হয় শিৱসাগৰ তথা সমগ্ৰ অসমতে মাছ বিতৰ্কক লৈ তুংগ মাছ বিতৰ্কত তুংগত উঠি থকাৰ সময়তে শিৱসাগৰৰ মটক গোহাঁই গাঁৱত প্ৰায় এবিঘাৰ এবিঘাৰ আকাৰৰ এটা পুখুৰীত বিষ দি দুষ্কৃতিকাৰীয়ে মাছ নিধন কৰা ঘটনাক লৈ তোলপাৰ লাগিছে মই দেখুৱাইছোঁ মটক গোহাঁই গাঁৱৰ এই যিটো বৃহৎ আকাৰ পুখুৰী আছে এই পুখুৰীটোত বিষ দি মাছ নিধন কৰিছে দুষ্কৃতিকাৰীয়ে আৰু যাৰ ফলত বিষ দিয়াৰ ফলত পুখুৰীটো দেখিছে গোটেই ইয়াৰ অসংখ্য মাছ পুঠি খলিহানাৰ পৰা আদি কৰি সৰু বৰ বহু মাছ উপঙি উপঙি আহিছে দিগন্ত ফুকন নামৰ ব্যক্তিজনৰ পুখুৰী কেৱল যে পুঠি মাছেই উপঙি আহিছে নহয় ইয়াত দেখিছে ইয়াত ইয়াৰ বৰালি মাছো ইয়াত উপঙি আহিছে মই দেখুৱাইছোঁ এইটো বৰালি মাছ পৰ্যন্ত উপঙি গৈছে এই ব্যক্তিগৰাকীৰ মাছ আৰু মই বৰ্তমান তেওঁলোকৰ ভাষ্য ল'ম আচলতে কি ধৰণৰ ঘটনা আচলতে কোনে কৰিলে এই এতিয়ালৈকে জানিব পৰা হোৱা নাই কিন্তু মই এই মুহূৰ্তত ভাষ্য ল'ম দাদা এই গোটেই ঘটনাটো সন্দৰ্ভত কি ক'ব কি ক'ব মানে আমাৰ এই আমাৰ গাঁৱৰ এই পুখুৰী বানমুখ মটৰ গোহাঁই গাঁৱৰ আমি মানে খেতি কৰা মানুহ খেতি কৰি আহি পেলাই গৰুহাল পথাৰলৈ আলিবলৈ আহোঁতেই দেখিলোঁ যে পুখুৰীটোত মাছে মানে বগা হৈ আছে প্ৰায় এবিঘামানৰ জেগাৰ পুখুৰীত আৰু দ মানে দহ ফুট বাৰ ফুটৰ ওপৰত দহ আৰু গেছত যে মাছ মৰিছে এইটো অনিশ্চয়তা কেতিয়াও সম্ভৱ নহয় এইটো দৰৱ দি যে মানে বিষাক্ত দৰৱ দি যে মাছ মাৰিছে এইটো সত্য আৰু দুষ্কৃতিকাৰী অতি সোনকালে যদি প্ৰশাসনে উলিয়াব পাৰে এইটোৱে আমি জনসাধাৰণে কামনা কৰিছোঁ হয় মোৰ কাষত বৰ্তমান যিগৰাকী গৰাকী পুখুৰীটোত তেওঁ আছে এয়া দেখিছে মৰা মাছ বৰালি পৰ্যন্ত বৰ্তমান উপঙি পৰিছে দাদা মই আপোনাৰ ভাষ্য ল'ম এইটো অকণমান আঁতৰাই দিব হয় এই আপুনি কিমান ইয়াত মাছ আচলতে পালন কৰিছে মৎস্য পালন আপোনাৰ দুই লাখ মান টকা মই মাছ ইয়াত আছিলে ধৰক কুইণ্টেল কুইণ্টেল হিচাপে মাছ মৰি গৈছে হয়

প্ৰায় শত হয় হয় চব মৰি গৈছে ওপঙি গৈছে আপোনালোকে দেখিছে কি ক'ব আচলতে একেবাৰে দুখীয়া আৰু তেখেত দৰিদ্ৰতা পৰিয়ালৰ যুৱক আৰু মৎস্য ব্যৱসায়ীৰ জৰিয়তে নিজৰ পৰিয়ালৰ পোহপাল দিছিলে আৰু যোৱা নিশা যিটো এটা ঘটনা হ'ল আৰু সেই ঘটনাটো আজি পুৱাৰ ভাগত দেখি শতভংগিত আৰু অঞ্চলটোতে আচলতে আমি অৰিহণা আৰু তীব্ৰ নিন্দা কৰিছোঁ কাৰণ এনে ঘটনা হ'ব নালাগে আৰু এই ঘটনাটো এটা কৰণ ঘটনা হেজাৰ হেজাৰ সৰু ডাঙৰ মাছ আচলতে মৃত্যুবৰণ কৰিছে গতিকে আমি এই মাছসমূহ এটা পৰিৱেশটো দুগুণময় কৰি তুলিছে আৰু তেখেতৰ এটা উচিত তদন্তৰ কাৰণে আমি জিলা প্ৰশাসন আৰক্ষীৰ ওচৰত দাবী জনাইছো হয় আপোনাক মই পুনৰ সুধিব বিচাৰিছো যে আপুনি কিমান দিনৰ পৰা মানে মৎস্যৰ লগত মই আপোনাৰ পোন্ধৰ বছৰমানৰ পৰা ইয়াৰ লগত ব্যৱসায় কৰি মানে জড়িত হৈ আছো এতিয়া যথেষ্ট ক্ষতি হৈছে হয় হয় যথেষ্ট ক্ষতিৰ সন্মুখীন হৈছে কাৰণ তেওঁ এই ব্যৱসায়ৰ লগতে জড়িত কিন্তু এতিয়া প্ৰায় দুই লাখ লক্ষাধিক টকাৰ মাছ ইয়াত তেওঁ আছিলে বুলি সদৰি কৰিছে তেওঁ ইনভেষ্ট কৰিছিলে কিন্তু সকলো দুষ্কৃতিকাৰীয়ে বৰ্তমান শেষ কৰিছে অনাগত সময়ত লক্ষণীয় হ'ব এই যিসকল দুষ্কৃতিকাৰী তেওঁলোকক ধৰিবলৈ ধৰি কৰায়ত্ব কৰিবলৈ সক্ষম হ'ব নে নহয় সেয়া অনাগত সময়ত লক্ষণীয় হ'ব আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ ক'ড গুগল প্লে' ষ্ট'ৰতো পাব এই নিউজ এইটিন এপ